গুহাটোৰ ভিতৰলৈ সোমাই আহিছোঁ। বা মস্ত গুহা দেই, খুব বৰষুণ আপোনালোকক লৈ আহিছোঁ শ্বিলঙত থকা। আৰু বৰষুণৰ কাৰণে তাৰমানে ভিজি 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 অৱস্থা নোহোৱা হৈ গৈছে। জোতা দুটা খুলি পেলাই সুদা পৰি আহিছোঁ। মই আশা কৰিছোঁ আপোনালোক সকলো কুশলে আছে, ভিডিঅ'টোত মোৰ লগত জড়িত হৈ থাকিব। বলক তেতিয়াহ'লে আগলৈ কি এটা কেভ চাওঁ, এতিয়া কেনেকুৱা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এই এৰিয়াটো হৈছে চেৰাপুঞ্জী, আহিলে আপোনালোকে পাব। আৰু ৱাহ, কেভ বৰ ধুনীয়া। বাহ, ফল চাওক কি ধুনীয়া এখন ফুটব্ৰিজ। সোমাই আহিছোঁ, যিমান দূৰ সম্ভৱ মই কেপচাৰ কৰি যাম। চ' এণ্ট্ৰেঞ্চৰ পৰা আহিয়ে ইয়াতে টিকেট কাউণ্টাৰত, ইয়াতে এডাল্টৰ কাৰণে 50 টকা, চিলড্ৰেনৰ কাৰণে 10 টকা, আৰু গাড়ীত কাৰত 30 টকা। বাছ চাছ যদি লৈ আপোনালোকে আহে তেতিয়াহ'লে 50 টকা। এইটো টিকেট কাউণ্টাৰ, টিকেট কাউণ্টাৰৰ পৰা আমি ভিতৰলৈ সোমাই যাব লাগিব। চবলৈ আগলৈ যাওঁ। সুন্দৰকৈ ৰেলিং দিয়া আছে ইয়াতে, কিন্তু এই ৰেলিংবিলাক কাঠৰ নহয়, কাঠৰ এটা লুক দিছে আৰু চিমেণ্টৰ হয়। ই জংঘলৰ মাজত সোমাই আহিছোঁ হে। আপোনালোকৰ মৰম ছাপৰ্টৰ কাৰণে অশেষ ধন্যবাদ। আপোনালোকৰ মৰম ছাপৰ্টে সদায় উৎসাহিত কৰে। এইবিলাক ধুনীয়া পৰ্যটক আহিছে, বাহিৰৰ পৰা আহি থাকে ইয়াতে। মোৰ লগতো মোৰ লগৰ কেইজনমান আহিছে মুম্বাইৰ পৰা। চ' তেওঁলোকক কি দেখুৱাওঁ, চেৰাপুঞ্জী দেখুৱাবলৈ লৈ আহিছোঁ। আহোঁতে মন হ'ল কি কেভটো চাবলৈ আহোঁতে মই বোলো আপোনালোককো দেখাই লওঁ। চ' ভিডিঅ'টো চাই পেলাই কেনেকুৱা পায় আপোনালোকে কাইণ্ডলি কমেণ্ট কৰি জনাই যাব, আৰু স্কিপ নকৰাকৈ চাই যাব, আপোনালোকক বহুত ভাল লাগিব। মই দেখুৱাই গৈ আছোঁ কি কি দেখিবলৈ পাওঁ, বেছি কথা কৈ নাথাকোঁ। মিটাৰ আছে আৰু ইয়াৰ পৰা বহুত দূৰ খোজকাঢ়ি আহিব লাগে, কিন্তু মানে মোটামুটি ধৰক 500 মিটাৰমান খোজকাঢ়ি আহিব লাগে। এনেকুৱা হাঁ হাঁ ইয়ে ছোটা ছোটা ৱাটাৰফল হে, ৱাটাৰফল এনেকৈ সৰু সৰু আহি থাকিব দেখিবলৈ পাই আছোঁ। ইয়াতেতো ৱাটাৰফলৰ কাৰণে বিখ্যাত আৰু, বহুত ডাঙৰ ডাঙৰ ৱাটাৰফল আছে। এলিফেণ্ট ৱাটাৰফল যে আছে সেইটোতো আৰু সাংঘাতিক। এই আছক আগলৈ কি ধুনীয়া, ৰ'ব লৈ গৈ আছোঁ আপোনালোকক তাৰ ওচৰলৈ। বাহ, কিমান ধুনীয়া, নহয়নে বাৰু কওকচোন। কেইচা হে, বঢ়িয়া মজেদাৰ বুলি কৈছে, চাওঁ কোনফালে যায়। ইফাল দি নেকি, ইফাল দি যায়, এইটো ফটো উঠাৰ কাৰণে। ইয়াতে নহয় একচুৱেলি, মেইন গুফাটোৱেই ওপৰলৈহে এনেকৈ যাব লাগিব। ইয়াতে মানুহে যদি ফটো চটো উঠে আৰু ভিউ পইণ্ট টাইপ আৰু বাই। আচ্ছা, বহুত শ্লিপাৰী ফ্ল'ৰটো। অ'কে অ'কে অ'কে, তললৈ একো দেখা নাপায়, এই মেঘেৰে আৱৰি আছে। এইফাল দি ওপৰলৈ যাব লাগিব, কেভটো ওপৰলৈহে আছে। ই আমি এতিয়া সেই তলৰ পৰা আহিলোঁ। এই বৰষুণৰ কাৰণে আমাৰ লগৰকেইটাকো ছাতি কিনি দিবলগীয়া হৈছে। উপায় নাই আৰু, চব মানুহবিলাকে ছাতি কিনি লৈছে। কেইচা লাগে আণ্টি, বহুত আচ্ছা। ই কিমান পৰ্যটক আহে, বিভিন্ন পৰ্যটক আহি থাকে। এইটো চাওক কি ধুনীয়া লাগিছে,
Ça, il y a du phare en bonheur. Du hain. Il y a des pas pour vous. Il y a pas assez. Soleil, vous, panne, il y a la carrière là. On y a mon aïe, ভাল লগা বুলি কৈছে মানুহবিলাকক সুধি সুধি গৈ আছোঁ কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে ভাল ভাল লগা বুলিয়ে কৈ আছে চাওঁ বাৰু নিশ্চয় ভালেই লাগিব আমাৰো এইটো এটা কথা বন্ধ কৰি পেলাই ৰাখিছে গেটবিলাক বন্ধ কৰি ৰাখিছে ফাইনেলি গুহাটোৰ ভিতৰলৈ সোমাই আহিছোঁ বা মস্ত গুহা দেই দি ন' স্মকিং ইনচাইড দ্য কেভ এয়া বাহিৰৰ পৰা সোমাই আহিছোঁ আমি আন্ধাৰ মস্ত কি দেখিবলৈ পাওঁ আন্ধাৰত কি কেপচাৰ হয় নাজানো আৰু মই তথাপি কেমেৰা কণ্টিনিউ কৰি যাম ইয়াতে দেই ইয়াতে লাইটো দিছে ইমান আন্ধাৰ পানীও মাজে মাজে আহি আছে আৰু ইয়াৰ পৰা আগলৈ ওলাব লাগিব ইয়াৰ পানী বাপৰে বঢ়িয়া জেগা দেই বা বাহিৰত ওলাই যোৱাৰ লগে লগে বৰষুণ আকৌ ছাতি দাঙিব লাগিব আইয়ে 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 গুৰুজী আইয়ে এয়া ওলাই গৈ আছোঁ গুহাৰ ভিতৰৰ পৰা ওলাই আহিলোঁ গাইড আৰু এভেইলেবল অ'কে ইয়াতে গাইডো থাকে চ' আমি এইফালে আকৌ ৰিটাৰ্ণ হ'ল আপোনালোকক মই 360 কেইটামান কেপচাৰ কৰি লৈ যাম এক্সিটলৈকে আপোনালোকে ভিডিঅ'টোত জড়িত হৈ থাকিব কোনটো কোনটো পইণ্ট আপোনালোকৰ চাই ভাল লাগিছে কাইণ্ডলি জনাবলৈ নাপাহৰিব এটা ক্লাউড ৰেটা ইহে ইধৰ নিচে কা নেই দেখতে বহুত নিচে আইয়ে ভিউ পইণ্ট এৰিয়াটোত এতিয়া মানুহ আহি ভৰ্তি হৈ গ'ল আহিব আপোনালোকেও আপোনালোকৰ ফেমিলিক লৈ ৰিলেটিভছক লৈ পেলাই লগৰ লগত খুব ভাল লাগিব মোৰ এটা খুব ভাল অনুভৱ হ'ল আৰু বহুত ভাল লাগিছে তো এয়াই আছিল আজিৰ এই কেবটোৰ বিষয়ে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে দিয়ক তেতিয়াহ'লে আজিলৈ অনুমতি লগ পাই আছোঁ অনুমতি পলমে আৰু নেক্সট ভিডিঅ'ত টিল দেন টেক কেয়াৰ অফ ইয়াৰ চেল্ফ ষ্টে চেফ ষ্টে কমফৰ্ট এণ্ড বাই বাই